প্ৰাৰ্থীদালিকা প্ৰকাশ পোৱাৰ পিছতে বিজেপি কৰ্মী বিধায়ক সাংসদসকল এতিয়া ব্যস্ত হৈ পৰিছে নিশাৰ পৰাই আৰম্ভ হ'ল কৰিমগঞ্জ জিলা বিজেপিৰ তৎপৰতা টিকট ঘোষণাৰ পিছত বিজেপিৰ টিকট কেন্দ্ৰিক মতানৈক্য পাহৰি পূৰ্বৰ নীতি আদৰ্শ মতেই সকলো মিলি নিৰ্বাচনী কামত লাগি পৰিছে প্ৰাৰ্থী কৃপানাথ মালাৰ উপস্থিতিত বিধায়ক কৃষ্ণেন্দু পালৰ নেতৃত্বত প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তা সকলো ৰাইজৰ ঘৰত বিতৰণৰ বাবে নিশাৰ পৰাই গাঁৱলৈ প্ৰেৰণ কৰা হৈছে লোকসভাৰ নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণাৰ লগে লগে বিজেপিৰ কাৰ্যালয় দেখা গৈছে যেন ব্য়াপক তৎপৰতা আৰু দিনে নিচিনা কাজ চলি আছে কিছুমান কাগজ পত্ৰ আছে ইয়াতে বিধায়ক কৃষ্ণ গোপাল আছে আৰু যে প্ৰাৰ্থীগৰাকী কৃপনাথ মালাও আছে ইয়াতে আমি কিছু বস্তু দেখিবলৈ পাইছো ইয়াতে যদি দেখা যায় যেন মোদী গেৰেণ্টি মোদী গেৰেণ্টি বুলি কিবা এটা কাৰ্ড আছে এইবিলাক এনেদৰে লগোৱা হব আৰু বহুখিনি লিফলেট ইয়াতে বহু লিফলেট লিফলেট আছে

তিনি চারি পাঁচ ছয় চারিদিন আমার গোটে ভারতীয় জনতা পার্টির কার্যকর্তা সব রাইজর ওসর যাব মোদীজির এই যে মেসেজ টু লেটার আর এই যে লাভার্থী লগত সম্পর্ক করব আর এই স্টিকার টু লগাই দিয়া হব আর মনের ভাব যে আমার এই সরল এপর জড়িয়ে এই প্রধানমন্ত্রী লৈকে এই প্রেরণ করা হব আসলে আমি যে কিন্তু

ইয়াত যদি আঠ দহজন কেণ্ডিডেট নাথাকে তেতিয়া সৰু পাৰ্টি হৈ যাব ডাঙৰ পাৰ্টিত বেছি মানুহি প্ৰাৰ্থী থাকে পাব একজন ভাৰতীয় জনতা পাৰ্টী যিমান আমাৰ কেণ্ডিডেট বিচাৰিছিলে যিয়ে পাব তাৰ লগত থাকিব এইটো আমাৰ ডিফাৰেঞ্চ নাই যোনে যোনে বিচাৰিছিলে আপুনি নাম কৈছে আমাৰ কাৰ্যকৰ্তা হয় ময়ো কাৰ্যকৰ্তা হওঁ কৃষ্ণটো পালৰ নাম আহিছিলে চাই লওক তাৰো নাম আহিছিলে আমাৰ একেলগে কাপ কৰি আছো আমি আমাৰ চুবুৰো প্ৰেচিডেণ্ট ওপৰত আছে কামেই কৰি আছে

और हमारे मुख्यमंत्री श्री आदित्यनाथ जी को से इन लोगों ने मुझ पर विश्वास रखकर मुझे वापस टिकट दिलाया है तो मुझे ब्रजवासियों को वापस उनके लिए सेवा करने का अवसर मिला है क्या नया क्या करेंगे इस मौके पर नया बहुत कुछ करेंगे आप देखिए अभी क्या क्या करेंगे নগাঁও দুই ম'হৰ যুঁজত বিৰিণাৰ মৰণ নহয় দুই মহৰ যুঁজত মুক্তি হব বিৰিণাৰ এই মন্তব্য কৰিছে নগাঁৱৰ প্ৰাক্তন সাংসদ তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট লাভৰ পিছতে ৰাজেন গোহাঁইৰ ঘৰত উপস্থিত হয় আশীৰ্বাদ বিচাৰি গোহাঁই ঘৰলৈ অহা বুলি মন্তব্য কৰিলে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে আৰু সেই সময়তে সুৰেশ বৰাক লগত লৈ ৰাজেন গোহাঁই কলে এইবাৰ দুই ম'হৰ যুঁজত মুক্তি হব বিৰিণাৰ অৰ্থাৎ কংগ্ৰেছ এ ডি এফৰ যুঁজত জয়ী হব সুৰেশ বৰাৰ ৰাজেন গোহাঁই সুৰেশ বৰাক সহায় কৰাৰ সম্পূৰ্ণ আশ্বাস প্ৰদান কৰে গোহাঁইৰ লগতে বিধায়ক ৰূপক শৰ্মাৰ ঘৰতো উপস্থিত হ'ল সুৰেশ বৰা সুৰেশ বৰাক লগত লৈ বিধায়ক ৰূপক শৰ্মাই ক'লে সংখ্যালঘু ৰাইজে এতিয়া বুজি পাইছে বিজেপি তেখেতে আমাৰতো একেবাৰে মানে পথ প্ৰদৰ্শক আৰু আমি সৰুৰে পৰা তেখেতক জানো যে তেখেতে বিজেপি কৰিছে চাৰিবাৰকৈ ইয়াতে সাংসদ হৈছে কেন্দ্ৰীয় মন্ত্ৰী হৈছে আৰু তেখেত মানুহজন খুব সহজ সৰল আৰু প্ৰতিজন মানুহৰ লগত তেখেতৰ এটা সু সম্পৰ্ক গতিকে আৰু ৰাজেন গোহাঁই ডাঙৰীয়াৰ লগত মোৰ ঘৰুৱাভাৱেও আগৰ পৰাই এটা মোৰ এটা সম্পৰ্ক আছে গতিকে মই যিহেতুকে তেখেতসকলে পৰামৰ্শ দি আজি মোক টিকটটো দিছে গতিকে মই তেখেতৰ ওচৰত আহিছোঁ তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ শুভেচ্ছা তেখেতে মোক দিছে গতিকে তেখেতসকলে কোৱাৰ ধৰণে মই আগন্তুক দিনত তেখেতসকলৰ পৰামৰ্শ মানি কাম কৰিম বুলি মই আশা ৰাখিছোঁ আৰু তেখেতে যিখিনি এনালিচিছ কৰিছে এইটো হয় মানে আমি কঠিন হ'ব কিন্তু কঠিন হ'ব অসম্ভৱ নহয় যেতিয়া প্ৰাৰ্থী দিছে আজি সকলোৱে আমি তাত জিকাবৰ কাৰণে আমি বদ্ধ পৰিকৰ ইয়াত এখন আসন বৃত্তি মানে মন্ত্ৰী দে মূৰে শক্তিশালীৰ পৰা এখন আসন আজি আমাৰ আমাৰ কেন্দ্ৰত বাঢ়িব বৃদ্ধি হোৱা কাৰণ যোৱা সময়ছোৱাত নগাঁৱে সাংসদ নোপোৱাটো সকলোৱে কাৰণ এটা খুব দুখৰ বিষয় আছিল আই যদি ছাৰ যদি আপোনালোকে যদি আঁচনিৰ ফালৰ পৰা সংখ্যাটো লৈ বেছিকৈ পাইছে আগতে পইচা দিবলৈ পায় আজিকালি কাকো এপইচাও দিব নালাগে মাজত কোনো মধ্যভোগী নাই পোনে পোনে ধৰি লওক বেংকত পইচা সোমাই যায় গতিকে আজিৰ তাৰিখত যিমানখিনি তেওঁলোকে আঁচনি পাইছে সুবিধা পাইছে এইটো আমাৰ সুবিধা অলপো তেওঁলোকে বুজি পায় যে আগন্তুক সময়ত পুনৰ মোদী চৰকাৰ আহিব আমি সাংসদজন জিকাৰ আমাৰ কাম হ'ব নিশ্চয় ভোটদান কৰিব এইবাৰ মই জানো যে তেনেকৈ এইবাৰ কিছু আমি ভোট আমি পাম আৰু যিখন আসন তিনিগোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব কাৰণ আমাৰ লগততো প্ৰতিযোগিতাবোৰ এ ইউ ডি এফৰ নিজে নালাগে গতিকে এ ইউ ডি এফৰ আমাৰ লগত প্ৰতিযোগিতাবোৰ আমি জয়ী হ'ম অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই অসমৰ এঘাৰখন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে আৰু এই প্ৰাৰ্থীৰ তালিকাই অসমত অনাগত ছমাহৰ ভিতৰত উপ নিৰ্বাচনৰ ইংগিত দিলে কাৰণ এই তালিকা অনুসৰি দুগৰাকী বিধায়ক দুগৰাকী ৰাজ্যসভাৰ সাংসদে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ডিব্ৰুগড়ৰ প্ৰাৰ্থী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা বৰ্তমান ৰাজ্যসভাৰ সাংসদ এই দুয়োগৰাকী প্ৰাৰ্থীয়ে জয় লাভ কৰিলে ৰাজ্যসভাৰ দুখন আসনৰ বাবে হ'ব উপ নিৰ্বাচন একেদৰে বৰ্তমানৰ মন্ত্ৰী তথা ধলাই সমষ্টিৰ বিধায়ক পৰিমল শুক্লবৈদ্য আৰু প্ৰাক্তন মন্ত্ৰী তথা বিহালীৰ বিধায়ক ৰঞ্জিত দত্তক বিজেপিয়ে ক্ৰমে শিলচৰ আৰু তেজপুৰ সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে এই দুয়োগৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰিলে খালী হ'ব দুয়োখন বিধানসভা বিজেপিৰ তালিকাখন প্ৰকাশ হোৱাৰ পিছতে এই দুয়োখন আসনৰ প্ৰতিও উৎসুক হৈ পৰিছে বিজেপিৰ নেতা কৰ্মী লক্ষণীয়ভাৱে ৰাজ্যৰ ৰাজনীতিলৈ ঘূৰি আহিবলৈ তৎপৰ হৈ থকা পল্লৱ লোচন দাসক পুনৰ বিহালী আসনখনত সংস্থাপিত কৰা হ'ব পাৰে বুলি পূৰ্বৰ পৰা চৰ্চা চলি আহিছে আৰু সেইবাবে হয়তো এইবাৰ লোকসভাৰ প্ৰাৰ্থী তালিকাত নাম নাই বৰ্তমানৰ তেজপুৰৰ সাংসদগৰাকীৰ একে সময়তে চৰ্চা চলিছে কোন হ'ব পাৰে পৰিমল শুক্ল বৈদ্যৰ ঢলাই সমষ্টিৰ উত্তৰ শুনি আনহাতে বৰ্তমান বৰপেটা সমষ্টিটোৰ বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত চলি আছে যদিহে ফণীভূষণ চৌধুৰীকে বৰপেটাৰ প্ৰাৰ্থিত্ব দিয়া হয় আৰু অগপ প্ৰাৰ্থীগৰাকীয়ে জয়লাভ কৰে তেন্তে বঙাইগাঁও সমষ্টিটো হ'ব উপ নিৰ্বাচন অৰ্থাৎ সাধাৰণ নিৰ্বাচনৰ পিছতে ৰাজ্যত পুনৰ উপ নিৰ্বাচন হ'ব সেয়া ৰাজ্যসভাৰে হওক বা বিধানসভাৰেই হওক আৰু একে সময়তে অনাগত উপ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তৎপৰতা একাংশ বিজেপি নেতাই আৰম্ভ কৰা পৰিলক্ষিত হৈছে প্ৰাক্তন বৈদেশিক মন্ত্ৰীয়ে প্ৰয়াত সুষমা স্বৰাজৰ জীয়ৰী বাছুৰি স্বৰাজে এইবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে নতুন দিল্লী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি বাছুৰি স্বৰাজে ধন্যবাদ দিলে মোদী অমিত খাহৰ লগতে জে পি নাড্ডাক লগতে কলে মোৰ সৈতে মাৰ আশীৰ্বাদ আছে কিন্তু আশীৰ্বাদৰ বাবে নহয় নতুন দিল্লী লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰ বাবে লাভ কৰিলে প্ৰাৰ্থিত্ব तो बहुत कृतज्ञ महसूस कर रही हूँ मैं बहुत आभार व्यक्त करती हूँ हमारे यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी का हमारे माननीय गृह मंत्री अमित शाह जी की हमारे राष्ट्रीय अध्यक्ष माननीय जे पी नड्डा जी की हमारे राष्ट्रीय संगठन महामंत्री श्री बी एल संतोष जी की अब मैं आपको कह रही हूँ अब की बार और फिर एक बार इसके संकल्प भाजपा का एक एक कार्यकर्ता नई दिल्ली लोकसभा सीट पर जाएगा और मुझे पूरा यकीन है कि हम तीसरी बार हमारे यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी को भारत का प्रधान सेवक बनाएंगे লোকসভা নিৰ্বাচনক লৈ তৎপৰ সাংসদ নৱ কুমাৰ শৰণীয়া নেতৃতাধীন গণ সুৰক্ষা প্ৰাৰ্থী এইবাৰ গণ সুৰক্ষা পাৰ্টীয়ে তিনিটাকৈ সমষ্টিত দিব প্ৰাৰ্থী কোকৰাঝাৰ উপৰিও দৰং ওদালগুৰি আৰু ডিফু সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব জি এছ পিয়ে এই ঘোষণা কৰিছে গণ সুৰক্ষা পাৰ্টীৰ সভাপতি তথা সাংসদ নৱ কুমাৰ শৰণীয়াই ইফালে অবড় সুৰক্ষা সমিতিৰ মাজত কোনো বিভাজন নাই বুলি মন্তব্য কৰি সাংসদ শৰণীয়াই কলে ধনৰ লোভত দুই এজন নেতাই কৰি আহিছে বিৰোধিতা কোকৰাঝাৰ সমষ্টিৰ পৰা পুনৰ জয়ী হ'ব বুলি দাবী কৰিলে সাংসদ নৱ শৰণীয়াই এইটো ইলেকশ্যন মানে ইয়াত বহুত পেকেজ চেকেজ কিবাকিবি আছে এশ দুশ কোটি টকাৰ বিৰোধীবিলাকৰ বাজেট আছে তেওঁলোকে আমাৰেই কিছুমান মানুহক ৰাইজক বিভ্ৰান্ত কৰাৰ কাৰণে কিছুমান তেওঁলোকে দিয়া পৰামৰ্শ বা পেকেজ চেকেজ দিয়ে হয়তো কিছুমানে তাৰ ফালত পৰাৰ ফলত অলপ ইফাল পালে হ'ব পাৰে কিন্তু ইয়াত অৱৰ বুলি কোনো ডিভিজন নাই আপোনাৰ ফিল্ডত যাব অৱৰৱল কোনো ডিভিজন নাই ইয়াতে গ্ৰাউণ্ডৰ আমাৰ যিবিলাক কৰ্মী তেওঁলোক ঠিকে আছে দুই এটা পাবৰ গোজান নেতা আছে তেওঁলোকে অলপ ইফালে পইচা পাতি ল'ব পাৰে নেকি আমি তাতো বেয়া নাপাওঁ কিন্তু অলপ আপচোচ হয় যে ৰাইজক বিভ্ৰান্ত কৰিব নাপায় আচলতে আমি বিশেষকৈ কোকৰাঝাৰ দৰঙ ওদালগুৰি আৰু কি কয় ডিফুত আমাৰ সম্পূৰ্ণ প্ৰচিছ চলি আছে জাতিগত প্ৰমাণ পত্ৰলৈ কোনো সন্দেহ নাই নৱসৰ্ণা এছ টি আছিল আছে ভৱিষ্যতো থাকিব আৰু নমিনেশ্যন এক্সেপ হ'ব আমি ইলেকশ্যন খেলিম আৰু ইয়াত নৱসৰ্ণাৰ কোনো বিকল্পও নাই নৱসৰ্ণা ইলেকশ্যন জিকি এম পি আৰু তৃতীয় নিৰ্বাচিত হ'ব লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে অধিক তৎপৰ হৈছে গেৰুৱা বাহিনী যোৰহাট সমষ্টিত দখলৰ লক্ষ্যৰে ভোটাৰৰ কাষ চাপিছে বিজেপিৰ যুৱ মৰ্চা দেশজুৰি চলি থকা যুৱ সংযোগ কাৰ্যসূচীৰ অংশস্বৰূপে শিৱসাগৰ বেটবাৰীত বিজেপিৰ যুৱ মৰ্চাৰ ঘৰে ঘৰে এতিয়া অভিযান চলিছে সতীৰ্থক লগত লৈ বিজেপিৰ যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতিয়ে ঘৰে ঘৰে গৈ সাক্ষাৎ কৰিলে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি সমাজৰ বিশিষ্ট ব্যক্তিসকলৰ ঘৰলৈ গৈ দল আৰু চৰকাৰে গ্ৰহণ কৰা বিভিন্ন আঁচনি কাম কাজ সন্দৰ্ভত চলাইছে প্ৰচাৰ আগত লোকসভা নিৰ্বাচনত সৈতে এনে প্ৰত্যক্ষ যোগাযোগে যথেষ্ট প্ৰভাৱ পেলাব বুলিও মন্তব্য কৰিছে বিজেপিৰ যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতিগৰাকীয়ে হয় বিজেপিৰ যুৱ মৰ্চাৰ সমগ্ৰ ভাৰতবৰ্ষৰ জুৰি যুৱ সংযোগ নামেৰে এক কাৰ্যসূচী ৰূপায়ণ কৰি আছে আৰু ইয়াৰ অধীনত সমগ্ৰ দেশৰ বিভিন্ন গাঁও চহৰে তেওঁলোকে ঘূৰি বিজেপিৰ যুৱ মৰ্চাৰ বিষয়ববীয়াসকল গাঁৱে ভূঞে ঘূৰি মানুহৰ সৈতে সংযোগ কৰিছে তেওঁলোকে বিভিন্ন ধৰণৰ পৰামৰ্শ লৈছে তেওঁলোকে কেনেধৰণে আচলতে তেওঁলোক পৰিচালিত হ'ব বা তেওঁলোকৰ কাম কাজত দলীয় কাম কাজতে হওক বা চৰকাৰৰ কাম কাজতে হওক কিবা অসন্তুষ্টি পাইছে নেকি সেই ধৰণেও তেওঁলোকে বুজ লৈছে জনসাধাৰণৰ পৰা আৰু মই বৰ্তমান উপস্থিত আছো শিৱসাগৰৰ বেটবাৰী মৌজাত আৰু ইয়াত বেটবাৰী মৌজাৰ যি খেলুৱা মণ্ডল আছে যুৱ মৰ্চাৰ তেওঁলোকৰো এই কাৰ্যসূচী ৰূপায়ণ কৰি আছে আজি বেটবাৰী মৌজাৰ এগৰাকী বিশিষ্ট সমাজকৰ্মী দিলীপ কুমাৰ চাংমাই ঘৰত উপস্থিত হলি যুৱ মৰ্চাৰ দল বিজেপিৰ যুৱ মৰ্চাৰ দল আৰু তেওঁলোকে যি যুৱ সংযোগ যি সংযোগ কাৰ্যসূচী ৰূপায়ণ কৰি আছে সেই সন্দৰ্ভত তেওঁলোকে আজি উপস্থিত হলি মোৰ কাষত বৰ্তমান আছে বিজেপিৰ যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি আছে মই তেওঁৰ পৰা জানিব বিচাৰিম নিৰ্বাচনো আহি আছে তাৰ মাজতে আপোনালোকৰ এনে ধৰণৰ কাৰ্যসূচী এৰ কেনেধৰণৰ আচল্তে সঁহাৰি পাইছে কি ধৰণৰ কাৰ্যসূচী মই সমগ্ৰ অসমত বিশেষকে উজনি অসমৰ কালিৰ পৰহিৰ পৰাই মই তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ এনেকৈ ঘূৰি ভ্ৰমণ কৰিছোঁ আমাৰ এইটো একচুৱেলি প্ৰৱাস প্ৰৱাস বুলি কয় বৰাক প্ৰৱাসটো হৈছে ভাৰতীয় জনতা পাৰ্টীৰ এটি কাৰ্যপদ্ধতি এইটো এটা নিয়মীয়া কাৰ্য কাৰ্যপদ্ধতি কিন্তু লগতে আমাক এটা ৰাষ্ট্ৰীয় কমিটীৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগতে আমাৰ যি ৰাষ্ট্ৰীয় সভাপতি আছে শ্ৰী তেজস্বী চূৰীয়া ডাঙৰীয়াই ইচ্ছা প্ৰকাশ কৰিছিলে যে সমগ্ৰ ভাৰতবৰ্ষত আমাৰ যুৱ শক্তি কাৰণ ভাৰতীয় জনতা পাৰ্টীয়ে জানে সকলোতকৈ যি বেছি গুৰুত্ব যুৱ শক্তি সকলোতকৈ প্ৰাধান্য দিয়ে আৰু আমি ভাৰতীয় জনতা পাৰ্টীৰ যোনটো মূল শক্তি মূল যোনটো হৃদপিণ্ড আমি যুৱ মৰ্চাৰ একো এজন কাৰ্যকৰ্তা মই ৰাজ্যিকত আছো এই জিলাৰ সভাপতি আছে গৌতম হেণ্ডিক ডাঙৰীয়া গতিকে আমি সম্পৰ্ক কৰিছো আজিও ইয়াত আপোনালোকৰ ইয়াত বিশিষ্ট সমাজকৰ্মী দিলীপ কুমাৰ চাংমাই ঘৰ তেওঁ উপস্থিত হৈছো আৰু আমি উদ্দেশ্যটো কি আমি সম্পৰ্কৰ জৰিয়তে এখন সমাজ গঠিত হয় কিন্তু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সেই কথা বিশ্বাস কৰে সেইকাৰণে আজি ভাৰতীয় জনতা পাৰ্টী বিশ্বৰ সৰ্ববৃহৎ ৰাজনৈতিক দল হব পাৰিছে ঠিক দৰে অসমত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও সেই কথাটোৱে বিশ্বাস কৰে যে সম্পৰ্কৰ জৰিয়তে আমি এখন সমাজ গঢ়িব পাৰো এখন ৰাষ্ট্ৰ গঢ়িব পাৰো এক আন্তৰিকতাৰ জৰিয়তে আমি এখন সমাজ গঢ়িব পাৰো লগতে এনেধৰণৰ সাহাৰি পাইছে আমি যথেষ্ট সহযোগিতা পাইছো সমগ্ৰ অসমতে আৰু দেখিছো সকলো অসমতে যুৱ শক্তি ভাৰতীয় জনতা যুৱ মৰ্চাৰ লগত আছে বিশেষভাৱে মই আপোনাক ক'ব গৈছো যে আমাৰ যুৱ সংযোগ অনুষ্ঠানটো ইয়াৰ পিছত পৰৱৰ্তী যুৱ সংযোগ অনুষ্ঠান হব যুৱ অনুষ্ঠানৰ উদ্দেশ্য কি যুৱ শক্তিসকলে ভৱিষ্যতক লৈ কি ইচ্ছা প্ৰকাশ কৰে তেওঁলোকে কাৰণ তেওঁলোকে হৈছে দেশৰ ভৱিষ্যত আমি যুৱ শক্তি হৈছে আমি দেশৰ ভৱিষ্যত কেনেকুৱা তেওঁলোকৰ কি ইচ্ছা প্ৰকাশ কৰে আৰু সঁচা অৰ্থত যি লোকসভা নিৰ্বাচনৰ আগত যি ইস্তাহাৰ প্ৰকাশ হব যি প্ৰতিশ্ৰুতিৰ কাৰণে এখন ইস্তাহাৰ প্ৰকাশ কৰে আৰু আপোনালোকে ভালদৰে জানে যে ভাৰতীয় জনতা পাৰ্টীয়ে যি প্ৰতিশ্ৰুতি দিয়ে সেই আখৰে আখৰে পালন কৰে আপোনালোকে দেখিছে ইতিমধ্যে আমাৰ ৰাম মন্দিৰ নিৰ্মাণ কৰিব সেই ৰামদ্ৰীৰ নিৰ্মাণ কৰা হৈ গৈছে কাশ্মীৰৰ পৰা থ্ৰী ছেভেণ্টি ধাৰা বাতিল কৰাৰ কথা কৈছে সেই থ্ৰী ছেভেণ্টি ধাৰা বাতিল হৈছে ঠিক হৈছে গৰু খুঁতিৰ পৰা আজি মিয়াসকলক বেচ বেদখলমুক্ত কৰি সম্পূৰ্ণৰূপে আমাৰ খিলঞ্জীয়া ভূমিভূতসকলক এক খেতি কৰা এক পৰিৱেশ সৃষ্টি কৰিছে আপোনালোকে দেখিছে আজি বিমলবোৰ পিংখা সমষ্টিত কালি আলু খেতি করা এক পরিবেশ সৃষ্টি হয়েছে কটিকে ভারতীয় জনতা পার্টির সরকার খনে বা দলটোতে জি প্রতিস্থিতি দেখে আখর আখর পালন করে কটিকে যুব শক্তিৰ ইচ্ছা কি তে মনৰ ভাত কি আগন্তক দেখনক আগুৱাই লৈছে ভারতৰ গৌৰৱ গুটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান স্টিল। ৰেষ্টুৰেণ্টটোৰ ভিতৰতে সোমাই আহিলো খুব এটা ধুনীয়া পৰিৱেশ প্ৰথমতে আমি কি কি আছে ইয়াতে আমি আপোনালোকক দেখুৱাই লব বিচাৰিছো আৰু নিজেও চাওঁ ইয়াতে আমি অহা নাই প্ৰথম আহিছো আমি ভিডিঅ'টো ইয়াতে চালাদ আপোনালোকে দেখিব আৰু আগুৱাই গৈ থাকিম ইয়াতে হয়তো ইয়াতে চাটনি আছে ইয়াতে চাটনি আছে আৰু আমি আগুৱাই গৈ থাকিম ইয়াতে কি কি আছে আমি চাম

মষ্ট ইম্পটেণ্ট থিংটো হ'ল যেতিয়া আমি দোকান এখনলৈ যাওঁ তেতিয়া ধৰি লওক এইটি ৰুপিচ ইয়াতে প্ৰাইচ লিখা নাই ইয়াতে টাইমটোয়ে হল প্ৰাইচ আপুনি কিমান সময় থাকি ইয়াতে খাই কিমান সোনকালে খাব পাৰে মানে ইণ্টাৰেষ্টিং হয় কি কি আছে প্ৰথমতে চাই লওঁ এইটো কি হয় চুপে এইটো চুপে যেন লাগিছে ইয়াতে নুডলছ ঠিক আমন্ত্রিত অতিথির আগমন ঘটিয়ে আছে জামনগর তিনদিনিয়া কার্যসূচীর আরম্ভ এনএন আম্বানি রাধিকা মার্সেন্টর প্রাক বিবাহত অংশগ্রহণের জামনগর উপস্থিত হলহি তারকা ক্রিকেটার জাহির খান এনেদৰে এগৰাকীৰ পিছত সেইগৰাকীকৈ চেলিব্ৰিটিৰ আগমন ঘটিছে আজি যিহেতু শেষৰ তিনিদিনীয়া কাৰ্যসূচীৰে প্ৰাক বিবাহ অনুষ্ঠানৰ যি আয়োজন কৰা হৈছে য'তে ভি আই পি ভি ভি আই পিৰ আগমন ঘটিছে গুজৰাটৰ জামনগৰলৈ আৰু আনা তাৰকাৰ সমান্তৰ গুজৰাটৰ জামনগৰলৈ আহিল মহাময়ী অভিনেত্ৰী শ্ৰদ্ধা কাপুৰ বিমান বন্দৰৰ পৰা উষ্ম আদৰণি জনোৱা হয় মহাময়ী অভিনেত্ৰী এগৰাকী লগতে কেমেৰাত বন্দী হ'ল অভিনেত্ৰীগৰাকীৰ ফটো আৰু ভিডিঅ' যথেষ্ট সংখ্যক জনতাৰ আগমন ঘটিছে এইগৰাকী অভিনেত্ৰীক চাবলৈ কেৱল এইগৰাকী অভিনেত্ৰীয়ে নহয় জামনগৰত ইতিমধ্যে তাৰকাৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু এনেদৰে সকলোৱে আগুৰি ধৰিছে অভিনেতা অভিনেত্ৰীসকলক আনন আবানীয়ে প্ৰাগ বিবাহ কাৰ্যসূচীৰ আমন্ত্ৰণ ৰক্ষা কৰি জামনগৰ পালেহি বলিউডৰ আকৰ্ষণীয় দম্পতি বিকে কৌশ্য আৰু কেটৰিনা কেফ উষ্ আদৰণি জনোৱা হয় জামনগৰলৈ প্ৰাক বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰে তাৰকা দম্পতীয়ে কেৱল চিনেমা জগতৰ বা ৰাজনৈতিক ব্যৱসায়িক ক্ষেত্ৰৰ তাৰকাসকলে নহয় জামনগৰত ভিৰ কৰিবলৈ ভিৰ কৰাহি দেখা গ'ল ভাৰতীয় তাৰকা ক্ৰিকেটাৰসকলেও তাৰকা ক্ৰিকেটাৰ সূৰ্য কুমাৰ যাদৱকো দেখিবলৈ পোৱা গ'ল জামনগৰত এনেদৰে সকলোৱে আহি উপস্থিত হৈছেহি যিহেতু শুকুৰবাৰৰ পৰা দেওবাৰলৈ তিনিদিনীয়াকৈ জামনগৰত অনুষ্ঠিত হৈছে আনন্দ ৰাধিকাৰ প্ৰি ৱেডিং ছেৰেমনী গতিকে এনেদৰে ক্ৰিকেটাৰসকলো আহিছে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আৰু তেওঁলোকক কেনেদৰে কেমেৰাত বন্দী কৰিছে বিভিন্নজনে আন দুগৰাকী বলিউডৰ তাৰকা জিতেন্দ্ৰ আৰু টাইগাৰ শ্ৰফকো দেখা গৈছে জামনগৰত তাৰপৰা যি কেমেৰাত বন্দী হৈছে চেলিব্ৰেটিৰ ফটো আৰু ভিডিঅ' কেক কাটিছে তেওঁলোকে কেক কাটি এনেদৰে ফটোৰ আগত দেখিবলৈ পোৱা গৈছে টাইগাৰ শ্ৰফে জামনগৰত দেখা গ'ল ভাৰতৰ আন এগৰাকী প্ৰতিপত্তিশালী ব্যক্তি গৌতম আদানীক বিমান বন্দৰৰ পৰা উষ্ম আদৰণি জনোৱা হয় গৌতম আদানীক অনন্ত ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত এনেদৰেই হোৱাহাৰ ঘটিছে ভিন্ন ক্ষেত্ৰৰ প্ৰতিপত্তিশালী ব্যক্তিৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুকত অসমত শীৰ্ষত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকৰ উৎসাহজনক সঁহাৰিয়ে কম দিনৰ ভিতৰতে ফেচবুকত শীৰ্ষস্থান দখল কৰিছে দৰ্শকৰ এই উৎসাহজনক সঁহাৰিৰ বাবে দৰ্শকৰ ওচৰত কৃতজ্ঞ নিউজ এইটিন অসম নৰ্থ ইষ্ট নম্বৰ ওৱান বৰ্তমান নিউজ এইটিন অসম নৰ্থ ইষ্ট ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুকত অসমত শীৰ্ষত আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট আৰু দৰ্শকৰ উৎসাহজনক সঁহাৰিয়ে এতিয়া অতি কম দিনৰ ভিতৰতে ফেচবুকত শীৰ্ষস্থানত উপনীত কৰোৱাইছে দৰ্শকৰ এই উৎসাহজনক সঁহাৰিৰ বাবে দৰ্শকৰ ওচৰত কৃতজ্ঞ নিউজ এটিন অসম নৰ্থ ইষ্ট উত্তৰ পূবত প্ৰথমবাৰৰ বাবে ছাউণ্ড লাইট এক্সপ' গুৱাহাটীত অনুষ্ঠিত হ'ব ছাউণ্ড লাইট এক্সপোৰ চতুৰ্থ সংস্কৰণ বেটকুছিৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত হ'ব আটকধুনীয়া প্ৰদশনী তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব শব্দ আৰু পোহৰৰ খেলৰ মহা আয়োজন ন দহ আৰু এঘাৰ মাৰ্চত হ'ব ভাৰত

और मनीराम देवान ट्रेड सेंटर गुवाहाटी असम में होने जा रहा है नौ दस ग्यारह मार्च दो हज़ार चौबीस को और जो भी प्रोफेशनल साउंड लाइटिंग ऑडियो विज़ुअल से रिलेटेड जो जुड़े हुए लोग हैं जैसे असम अरुणाचल प्रदेश मणिपुर मिजोरम नागालैंड मेघालय त्रिपुरा और नॉर्थ बंगाल सिक्किम बांग्लादेश भूटान नेपाल जो भी गुवाहाटी से नियरेस्ट है तो Ahora lo que le es su live ahora. Namaskar.